Good morning everyone. Good morning from Delhi. এতিয়া আছো Delhi Aero City যেটো এৰিয়া আছে তাত মই এটা বাহিৰৰ ভিউটো দেখাম আপোনালোকে চাগে বহুতে গম পায় Aero City যিখন সিটি প্লেন সিটি হয় এয়াৰপৰ্টৰ লগতে এইখন এয়াৰপৰ্ট এইফালে আছে আৰু অলপকে দুখনমান প্লেন আছে মোৰ প্লেন এখন আৰ্মিৰ প্লেন হ'ব চাগে ডাঙৰ আৰু লগত এইফালে দূৰলে আপোনাৰ এয়াৰপৰ্টটো আছে মানে বেছি দূৰ নহয় এয়াৰপৰ্টৰ ওচৰতে আৰু পুৰা সম্পূৰ্ণকে তাৰ পিছত আৰু আমি আছো এতিয়া ইয়াতে হোটেল লেমন ট্ৰি বুলি এখন হোটেলত আছো এই হোটেলখনত এতিয়া আমি একচুয়ালি মই অফিচৰ কামত আহিছো আপোনালোকে সকলো চাগে গম পাইছে আৰু এতিয়া আমি ব্ৰেকফাষ্ট কৰি পেলাই এৰো সিটিখন যিখন আছে প্লেন সিটি মানে অকল সকলো ফালে একদম ডাঙৰ হোটেল আৰু শ্বপিং মল আছে সেইখন অলপমান আপোনালোক দেখাম বুলি ভাবিছো সো বলক ভিডিওটো ষ্টাৰ্ট কৰো বলক এতিয়া আমি লিফ্টৰ ভিতৰত আছো লিফ্টৰ এটা বেলেগ এটা বস্তু দেখো আমাৰ যিখন কাৰ্ডখন আছে এই কাৰ্ডখন লগালেহে মানে ইয়াত থাকিলেহে আমি ওপৰলৈ অহা যোৱা কৰিব পাৰিম মানে এইবিলাক প্লেচ হ'ব এখন কাৰ্ড নহ'লে নহ'ব সাংঘাতিক টেকন'লজি এতিয়া আমি গৈ আছোঁ ডাইনিং হলৰ ফালে ৰাতিপুৱা ব্ৰেকফাষ্ট কৰিম কি পাওঁ সেইটো দেখোন এইটো হ'ল ডাইনিং হল এইটো চবফালে মানুহে বহি পেলাই খাই আছে আৰু এইটোৱে হ'ল এৰিয়া যিটোত কালি ৰাতি আমি ডিনাৰ চিনাৰ গোটেইখিনি কৰিলোঁ মৰ্ণিঙত ব্ৰেকফাষ্টত কিবা দিছে কোল্ড মিল্ক হট মিল্ক চব আছে আৰু এইবিলাক কিবা জুচ আছে এইফালে পোলাও আলু ফ্ৰাই ৰুটি পৰঠা এইটো পুৰি হ'ব চাগে আমাৰ লোকেল লেংগুৱেজতো কম দেই চব কি হয় নাজানো ঘুগুনি নিচিনা লাগিছে ব্ৰেড ব্ৰাউন ব্ৰেড এইবিলাক ব্ৰাউন ব্ৰেড গৰম কৰা এইবিলাক বেলেগ ধৰণৰ মিঠাই তাৰপিছত নন ভেজত এইটো কিবা চিকেন ফ্লেভাৰ হ'ব চাগে বইল দিম মজা এইটো কিবা হয় নন ভেজতে হয় চিকেন কিবা হটডগ টাইপৰ হ'ব চাগে এইটো মাছ বইল মাছ কালি খাইছোঁ বঢ়িয়া লাগিছে ৰাতি দিছে এইটো কিবা এটা হয় গম নাপাওঁ ক্ষীৰ টাইপৰে হ'ব চাগে আৰু এইটো মজা মোৰ আটাইতকৈ বঢ়া ভাল লগা বেবী কৰ্ণ আৰু এইফালে এইটো চীজৰ কিবা এটা আছে আৰু ইফালে কিবা এটা আছে মই সেইটো দেখাই লওঁ এইফালে এইবিলাক কিবা আছে বইল বস্তু ফ্ৰুট চালাড আলু টিক্কা গ্ৰিল টমাটো গ্ৰিলত দিয়া আৰু এইবিলাকো কিবা কিবি আছে ঠিক আছে এতিয়া লৈ ল'ম এইফালে ধোচাও বনাই আছে গৰমা গৰম চাওক মই কি উঠালোঁ খাবৰ কাৰণে এইবিলাক কিবা কিবি আছে আৰু বাটাৰ চাটাৰ এইফালে হটডগ চটডগ লৈছোঁ কিবা কিবি আৰু এইবিলাক এতিয়া খোৱাৰ কথা